কবিতাৰ শিৰোনাম চহৰখন শুইছে। নিশাৰ কোলা আন্ধাৰৰ মাজত চহৰখন শুইছে। আন্ধাৰৰ সুযোগতে প্ৰকট হৈছে মুখাৰ আঁৰৰ মুখবোৰ। চহৰখন শুইছে। ফুটপাথত পৰি থকা কংকাল সদৃশ পেটবোৰত ভোকৰ কেঁচু কুমতি দৌৰিছে। ঠেটুই ধৰা শীতে হাড় কঁপাইছে, তথাপিও জীয়াই থকাৰ হেঁপাহ বৰ্তি আছে। চহৰখন শুইছে। সাৰে আছে চিন্তাক্লিষ্ট মুখ, বেদনাক্লিষ্ট মন। উদ্যমী শক্তিৰে অপেক্ষা এক নতুন পুৱাৰ বাবে। চহৰখন শুইছে। ষ্ট্ৰীট লাইটৰ পোহৰত জিলিকে সপোন, ৰাজপথৰ ওপৰেৰে বাগৰে কাৰোবাৰ আউল খোজ। বিনিদ্ৰ ৰজনীৰ বিনিদ্ৰ কাহিনী, শুনিও নুশুনা, বুজিও নুবুজা। চহৰখন শুইছে। নিস্তব্ধ ৰাতিৰ নিঃশব্দ কান্দোন, পেটৰ তাৰণাত গোপনে খোল খাই লালসাৰ দুৱাৰ। জীৱন সংগ্ৰামৰ যুদ্ধত নিজৰ চৰিত্ৰ বিচাৰি হাহাকাৰ।